গুড মর্নিং গাইজ, আজি মই ক্লাস টেনৰ ফাৰ্ষ্ট ফ্লাইট ইংৰাজী কিতাপখনৰ এখন চেপ্টাৰ লৈছোঁ, যিখন হ'ল টি ফ্ৰম আসাম। টি ফ্ৰম আসাম ডেট মিনচ ইয়াত অসমত থকা চাৰ বিষয়ে আলোচনা কৰা হৈছে। তো লেচনটো ষ্টাৰ্ট কৰাৰ আগত মই দুইষাৰ আপোনালোকক জনাই দিব বিচাৰিছোঁ যাতে আপোনালোকৰ বুজাত সুবিধা হয়। তো ইয়াত দুজন মেইন চেণ্ট্ৰেল কেৰেক্টাৰ আছে, এজন হ'ল প্ৰাঞ্জল আৰু আনজন হ'ল ৰাজবীৰ। দুজনে ঘনিষ্ঠ বন্ধু হয় আৰু দুজনে দিল্লীত থকা এখন স্কুলত ক্লাছমেট হয়। প্ৰাঞ্জলৰ ঘৰ অসমত আৰু ৰাজবীৰৰ ঘৰ হ'ল দিল্লীত। তো প্ৰাঞ্জলে এই সময়ত ৰাজবীৰক তেখেতৰ ঘৰলৈ নিমন্ত্ৰণ কৰিছিল আৰু এটা সময়ত সিহঁতে ট্ৰেইনেৰে সিহঁতৰ অসমলৈ যাত্ৰা আৰম্ভ কৰিছিল। তো যেতিয়া ট্ৰেইনেৰে সিহঁতে অসমলৈ আহি আছিল, ট্ৰেইনত থকা অৱস্থাতে সিহঁতে অসমত থকা চাৰ বিষয়ে যথেষ্ট পৰিমাণে কথোপকথন কৰিছে আৰু সেইখিনি আমাৰ গোটেই লেচনটোত দিয়া আছে। তেনেহ'লে আমি যদি লেচনটো প্ৰথমৰ পৰা লাষ্টলৈকে ভালদৰে শুনো, তেনেহ'লে সিহঁতৰ কথোপকথন লগতে অসমত থকা চাৰ বিষয়ে আমি যথেষ্ট পৰিমাণে জ্ঞান অৰ্জন কৰিম। তো তেনেহ'লে এতিয়া মই লেচনটো ষ্টাৰ্ট কৰিছোঁ আৰু লাইন বাই লাইন পঢ়াই দি আছোঁ, আপোনালোকে মনোযোগেৰে শুনিবলৈ চেষ্টা কৰিব। চাই গৰম গৰম চাই, আ ভেণ্ডৰ কল্ড আউট ইন আ হাই পিচড ভইচ। তো চাই গৰম গৰম চাই, এইখিনি শব্দ শুনি বাৰুকৈ আপোনালোকৰ মনত ছবিটো বাঢ়ি উঠিছে নহয় জানো? আপোনালোক কওকচোন, এনেকুৱা শব্দ সচৰাচৰ ক'ত শুনিবলৈ পোৱা যায়? গেছ কৰক। অঁ, ঠিকেই গেছ কৰিছে, এনেকুৱা ধৰণৰ শব্দ সচৰাচৰ আমি ট্ৰেইনতে শুনিবলৈ পাওঁ। তেনেহ'লে আমি কি বুজিব পাৰিলোঁ ইয়াত, যে প্ৰাঞ্জল আৰু ৰাজবীৰ দুজনে এতিয়া ট্ৰেইনৰ ভিতৰত, সিহঁতে ট্ৰেইনেৰে অসমলৈ আহি আছে। তো ইয়াত দুটা শব্দ আছে, এটা শব্দ হ'ল ভেণ্ডৰ। ভেণ্ডৰ শব্দটোৰ অৰ্থ হ'ল চেলাৰ, ডেট মিনচ বিক্ৰেতা। যিয়ে কোনো এটা বস্তু বিক্ৰী কৰে তাক ভেণ্ডৰ বুলি কোৱা হয়, কিন্তু ট্ৰেইনখনত চাহ বিক্ৰী কৰাৰ কথা কোৱা হৈছে, সেইকাৰণে ইয়াত ভেণ্ডৰ মিনচ চাহ বিক্ৰেতা। এণ্ড পিচ, পিচ শব্দটোৰ অৰ্থ হৈছে সুৰীয়াকৈ কোনো মাত মাতা। ডেট মিনচ যেতিয়া ব্যক্তি এজনে ট্ৰেইনত চাহ বিক্ৰী কৰিবলৈ আহে তেতিয়া কেনেকৈ কয়? চাই গৰম গৰম চাই। তো এনেকুৱা ধৰণৰ সুৰীয়াকৈ যেতিয়া কোনো মাত মাতা হয় সেইখিনিক হাই পিচড মিনচ উচ্চ সুৰেৰে সুৰীয়াকৈ কোৱা কথাখিনিকে হাই পিচড ভইচ বুলি কোৱা হয়। তো এইখিনিতে আমি কি বুজিব পাৰিলোঁ কওকচোন বাৰু? আমি বুজিব পাৰিলোঁ যে ট্ৰেইনৰ ভিতৰত কোনোবা এজন চাহ বিক্ৰেতাই ট্ৰেইনৰ ভিতৰত চাহ বিক্ৰী কৰি আছে। তো আশা কৰিছোঁ আপোনালোকে বুজিব পাৰিছে বাৰু। এতিয়া মই নেক্সট লাইনলৈ আগুৱাই গৈছোঁ। হি কেম আপ টু দিয়াৰ উইণ্ড' এণ্ড আস্কড চাই চাফ। তেতিয়া ভেণ্ডৰজনে খিৰিকীৰ ওচৰলৈ আহিলে আৰু সুধিলে যে চাফ, আপোনালোকক চাহ লাগিব নেকি? গিভ আপ টু কাপছ, প্ৰাঞ্জল ছেইড। আৰু প্ৰাঞ্জল উত্তৰ দিলে যে অঁ, আমাক লাগিব, ইয়াত দুকাপ চাহ দিয়ক। দে শ্বিপড দ্য ষ্ট্ৰিমিং হট লিকুইড। অলমষ্ট এভৰি ওৱান ইন দেয়াৰ কম্পাৰ্টমেণ্ট ৱাজ ড্ৰিংকিং টি টু। তো শ্বিপড, শ্বিপড শব্দটোৰ অৰ্থ হৈছে অলপ অলপকৈ পি খোৱা। আমি জানো ড্ৰিংক মিনচ পি খোৱা, কিন্তু ড্ৰিংক শব্দটোৰ অৰ্থ হৈছে আমি যিমানে পাৰোঁ সিমানে পি খাওঁ। কিন্তু শ্বিপ শব্দটোৰ অৰ্থ হৈছে অলপ অলপকৈ পি খোৱা। যেতিয়া আমি গৰম চাহ আমি খাওঁ তেতিয়া আমি অলপ অলপ কৰি খাওঁ, সেইখিনিকে শ্বিপ বুলি কোৱা হৈছে। তো দে শ্বিপ দ্য ষ্ট্ৰিমিং হট লিকুইড। ষ্ট্ৰিমিং মিনচ ভাপখিনি, কিহৰ ভাপ? গৰম চাহৰ পৰা ওলোৱা যিখিনি ভাপ সেইখিনিৰ কথা কোৱা হৈছে। ডেট মিনচ সিহঁতক যিখিনি চাহ দিয়া হৈছিল সেই গৰম চাহখিনিৰ পৰা ভাপ ওলাই আছিল আৰু সেই ভাপ ওলোৱা গৰম চাহখিনি সিহঁতে শ্বিফ্ট কৰিছিল, মিনচ অলপ অলপ কৰি পি খাইছিল। অলমষ্ট এভৰি ওৱান ইন দেয়াৰ কম্পাৰ্টমেণ্ট ৱাজ ড্ৰিংকিং টি টু। আৰু প্ৰায় সিহঁতৰ কম্পাৰ্টমেণ্ট মিনচ ডবাটোৰ সকলোবোৰ মানুহে প্ৰায় এই গৰম চাহখিনি লৈছিল আৰু সকলোৱে চাহ খাই আছিল। ডু ইউ ন' ডেট অ'ভাৰ 80 crore কাপছ অফ টি আৰ ড্ৰাংক এভৰি ডে থ্ৰু আউট দ্য ৱৰ্ল্ড, ৰাজবীৰ ছেড। তো এতিয়া ৰাজবীৰে প্ৰাঞ্জলক ক'লে যে প্ৰাঞ্জল, তুমি জানানে যে গোটেই বিশ্বতে প্ৰতিদিনে প্ৰায় অ'ভাৰ 80 crore কাপছ অফ টি, তাতকৈও বেছি চাহ খোৱা হয়, এইখিনি তুমি জানানে? ৱেল, এক্সক্লেমড প্ৰাঞ্জল, টি ৰিয়েলি ইজ ভেৰি পপুলাৰ। তো ৰাজবীৰৰ কথাত প্ৰাঞ্জলে আচৰিত ভাৱ প্ৰকাশ কৰিবলৈ এটা ইংৰাজী শব্দ ক'লে ৱেল, আৰু লগতে ক'লে টি ৰিয়েলি ইজ ভেৰি পপুলাৰ। অঁ, টি আচলতে সঁচাকৈয়ে খুবেই পপুলাৰ, মিনচ জনপ্ৰিয়, সকলোৱে টি খায়। দি ট্ৰেইন পুল্ড আউট অফ দ্য ষ্টেচন। পুল্ড আউট মিনচ এৰা বা ত্যাগ কৰা। তো ষ্টেচনৰ পৰা ট্ৰেইনখন এতিয়া যাবলৈ ষ্টাৰ্ট কৰিলে
Pranjal buried his nose in his detective book again. So Pranjal detective kitab bor pori khube bhal pai. Detective kitab, that means jasusi kitab bor. Teke detia trainer bhitorot pori bole arambho korele. Rajbir too was an ardent fan of detective stories. Ardent means otikoi agrohi. Rajbir o Pranjal or nisna koi detective stories bor pori khube bhal pai. But at the moment, he was keener on looking at the beautiful scenery. Kintu ei khetrot means hei homoyot Rajbire kitab nopori trainor pora bahiror dhuniya dhuniya drishyobor dekhibole mogno hoi poril. It was green, green everywhere. Rajbire trainor pora bahiror dhuniya drishyobor dekhibole dhoile aru dekhile je sariyo phale hokolobor thaiot green aru green sheujiya dharoni potar gos gosuni adi hokolobore bharpur hoi porise. Rajbir had never seen so much greenery before. To enuko sheujiyamoy poribesh Rajbire ketio teketor jibonot dekhana asil. Then the soft green paddy fields gave way to tea bushes aru hotate enuko paddy fields means dharoni sheujiya dharoni potar bor hotate he goi pelai tea bushes. Tea bushes means sahor gasbor etia Rajbirot sukut poiler hei bor tao dekhibole dhorile. It was a magnificent view. View means sari phale thoka beautiful scenery boro kotha koa aise. And magnificent means attractive means akorhoniyo khube bhal loga. To koa aise sari phale jibor beautiful scenery ase hei bor jothosto akorhoniyo aru dhuniya. Against the backdrop of densely wooden hills, a sea of tea bushes stretched as far as the eye could see. আৰু stressed stress শব্দটো অৰ্থ হৈছে চাৰিওফালে বিয়পি থকা ইয়াত এটা শব্দ দি আছে a sea of tea bushes sea শব্দটো অৰ্থ হৈছে সাগৰ সাগৰখন যিমান বিশাল ইফালৰ পৰা সিফাল আমি ভালদৰে চাব নোৱাৰি ঠিক তেনেকৈ সাগৰৰ লগত তুলনা কৰা হৈছে tea bushes that means sahor bagisakhon je iman dangor ba bohol ekhon sahor bagisa jikon ami ifolo pora khipal loi sabono ari iman dur loi biopi pori ase to Rajbire ki korile গছ গছনিৰে ভৰপূৰ পাহাৰৰ নিচিনা ঠাইখনৰ পিছফালে থকা চাহৰ বাগিচাখনক Rajbire তেখেতৰ নিজৰ চকুৰে যিমান দূৰলৈকে সম্ভৱ হৈছিল সিমান দূৰলৈকে চাইছিল আৰু সৌন্দৰ্যখিনি উপভোগ কৰিবলৈ ধৰিছিল Dwarfing the tiny tea plants were tall sturdy shade trees and amidst the orderly rows of bushes busily moved doll like figures Dwarfing শব্দটোৰ অৰ্থ হৈছে অদ্ভুত ধৰণৰ সৰু সৰু উদ্ভিদ Study of the tortoise is strong but hard. Shade trees means dangor dangor gos, zibor gosor bora sapoa jai. Amidst of the tortoise, kono kon thangor mas bhagor kotha koa aise. Orderly rows of bushes. Orderly rows means saho bagisar zibor sagas ropon kora hoy, hebor line koi ropon kora hoy. Take orderly rows of bushes bili koa aise. Doll like figures means zi hokol tirotai ba ladies se sahor padbor singi plai hiotor. বাস্কেটত রাখে সেইবোৰক বা সেই তিৰোতা সকলকে ডল লাইক ফিগাৰ্ছ বুলি কোৱা হৈছে তো Rajbire ট্ৰেইনৰ পৰা এখিনি দেখিলে যে চাহ বাগিচাখন যথেষ্ট ধুনীয়া আৰু সুন্দৰ সৰু সৰু গাছবোৰ তাত দেখিবলৈ পোৱা গ'ল আৰু চাহৰ গাছবোৰ ধুনীয়াকৈ লাইন কৰি ৰোপণ কৰা হৈছিল আৰু গাছবোৰ ডাঙৰ ডাঙৰ গছৰ ছাৰ তলত দেখিবলৈ পোৱা গৈছে আৰু চাহৰ বাগিচাৰ মাজভাগত যিসকল তিৰোতাই চাহৰ পাতবোৰ তুলি আছিল সেইসকলক ডল লাইক ফিগাৰ নিচিনা Rajbire দূৰৰ পৰা দেখিছিল বুলি জনালে ইন দি ডিষ্টেন্স আউট অফ আগলি বিল্ডিং উইথ স্মক বিলোয়িং আউট অফ টল চিমনিজ চিমনি শব্দটো অৰ্থ হ'ল কোনো ৰান্নাঘৰ বা হোটেলৰ ওপৰৰ ফালে যিখিনি খোলা ঠাই থাকে আৰু সেইখিনি ঠাইয়েদি ঘৰৰ ভিতৰৰ গৰম বতাহ বা ধোঁৱাবোৰ ওলাই যায় সেই খোলা ঠাইখিনিকে চিমনি বুলি কোৱা হয় বিলোয়িং শব্দটো অৰ্থ হ'ল তৰংগৰ নিচিনাকৈ যিবোৰ ওলাই আহে ডেট মিনছ ইয়াত যিবোৰ ধোঁৱা তৰংগৰ নিচিনাকৈ ওপৰলৈ ওলাই আহিছে সেইবোৰকে বিলোয়িং বুলি কোৱা হৈছে তো Rajbire ট্ৰেইনৰ পৰা যিবোৰ বাহিৰৰ চিনাৰিবোৰ দেখি আছে সেইবোৰ আমালোক লৈ বৰ্ণনা কৰি আছে তো ইয়াত যিবোৰ দেখিছে আমাক সেইবোৰ বৰ্ণনা দিছে এনেকৈ যে ট্ৰেইনৰ পৰা দূৰত এখন বিল্ডিং দেখা পালে যিখনক আগলি বুলি কৈছিল মিনছ সিমান ভাল এটা বিল্ডিং না আছিল আৰু বিল্ডিংটোৰ যিখিনি চিমনি আছিল সেই চিমনিয়েদি ধোঁৱাখিনি ওলাই আহিছিল যিখিনি আমালোক লৈ বৰ্ণনা কৰিলে Hey, a tea garden, Rajbir cried excitedly. To hotate Rajbire trainer pora duro dekhon tea garden dekha pale aro jar babe singori bole dhoile je ta dekhon tea garden moi dekhilu. Pranjal, who had been born and brought up on a plantation, didn't share Rajbir's excitement. Kintu Pranjale teketor uttejonat ba teketor tenegua singorat kono dhoroner response nokorile.
কারণ প্রাঞ্জল অসমতে জন্মগ্রহণ করেছে আর তাতে ডাঙর দীঘল হয়েছে। তেখেতর টি গার্ডেন বা চা বাগিচার বিষয়ে যথেষ্ট জ্ঞান আছে। আমি যদি চিড়িয়াখানা যাওয়ার পিছত চিড়িয়াখানা চোয়া চিতা করা মানুষবোৰক যদি আমি কওঁ সেইটো কিমান এটা প্রকাণ্ড হাতী, সেইটো কিমান এটা ভয়ানক বাঘ দেখিছানে, সেই মানুষজন কোনো ধরনের রেসপন্স দিব জানো? নিদিব, কারণ সেই মানুষজনে সিহঁতর লগত গোটেই দিন আর রাতে ধরে চোয়া চিতা করে। গতি তেখেতর সেই বিষয়ে যথেষ্ট জ্ঞান আছে, আমার লগত কোনো ধরনের শেয়ার নকরিব। ঠিক তেনেকৈ প্রাঞ্জলও রাজবীরের লগত কোনো ধরনের এক্সাইটমেন্ট শেয়ার নকরিলে। ও দিস ইজ টি কান্ট্রি নাও হি সেড, প্রাঞ্জলে কলে এইখন হল আমার চাহর দেশ। আসাম হেজ দ্য লার্জেস্ট কনসেন্ট্রেশন অফ প্লান্টেশনস ইন দ্য ওয়ার্ল্ড, আর লগতে কলে যে গোটে বিশ্বত আমার অসমতে আটাইতকৈ বেশি পরিমাণের চাহ উৎপাদন করা হয়। ইউ উইল সি এনাফ গার্ডেন্স টু লাস্ট ইউর লাইফ টাইম, আর তুমি যান দিনলৈকে অসমত থাকিবা ইয়াত যথেষ্ট সংখ্যক চাহ বাগিচা তুমি দেখিবলৈ পাবা। I have been reading as much as I could about tea, Rajbir said. Rajbir kole je moi sar bikhoye jotosto pori aisu, sar bikhoye moi jotosto gyan arjon korisu. Aro logote kole no one really knows who discovered tea, but there are many legends. Aro logote kole koneo na jane je asolote cha kone abiskar korise, kintu sar abiskarok loi bohuto ki ase legends. Legend shobdotor ortho hoise টেল বা স্টোরিজ, যিবোৰ ট্ৰেডিশ্যনেলি মানুহৰ মুখেৰে প্ৰচলিত হৈ আহিছে সেই গল্পবোৰকে লেজেণ্ড বুলি কোৱা হয়। তো এতিয়া ৰাজবীৰে চাহ আৱিষ্কাৰৰ গল্পবোৰ আমাক শুনাব, আমি এতিয়া পঢ়িলে গম পাম কি ধৰণৰ চাহ আৱিষ্কাৰৰ লেজেণ্ড আছে। তো বলা গৈ আমি চাওঁ এতিয়া কেনেকুৱা ধৰণৰ গল্প আছিল। হোৱাট লেজেণ্ডচ, এতিয়া প্ৰাঞ্জলে প্ৰশ্ন কৰিলে যে কেনেকুৱা ধৰণৰ লেজেণ্ড, মিনছ কেনেকুৱা ধৰণৰ গল্পৰ কথা তুমি কৈছা। এতিয়া ৰাজবীৰে গল্পখিনি ক'বলৈ ষ্টাৰ্ট কৰিলে, এনেকৈ ক'লে যে ৱেল দেয়াৰ ইজ দ্য ওৱান এবাউট দ্য চাইনিজ এম্পেৰৰ হু অলৱেজ বইল্ড ৱাটাৰ বিফৰ ড্ৰিংকিং ইট, ক'লে যে এটা গল্প আছে যিটো গল্প এজন চাইনাত থকা সম্ৰাটক লৈ। এম্পেৰৰ মিনছ সম্ৰাট, তেখেতে কি কৰিছিল, পানী খোৱাৰ আগত পানীখিনি বইল কৰি লৈছিল। ওৱান ডে, এদিনাখন আ ফিউ লিভছ অফ দ্য টুইংছ, টুইংছ শব্দটো অৰ্থ হৈছে কুঁহিপাত, বাৰ্ণিং আণ্ডাৰ দ্য পট ফেল ইন টু দ্য ৱাটাৰ গিভিং ইট আ ডেলিচিয়াছ ফ্লেভাৰ। তো ক'লে এদিনাখন সেই সম্ৰাটজনে এটা পাত্ৰত পানী লৈছিল বইল কৰাৰ কাৰণে, আৰু গছৰ ডালবোৰ আনিছিল জুই লগাই পেলাই গৰম কৰিবলৈ। আৰু যেতিয়া গৰম কৰি আছিল সেই গছৰ ডালত থকা টুইংছ, ডেট মিনছ কুঁহিপাতবোৰ কিবা প্ৰকাৰে পানীত যাই পৰিছিল, আৰু যেতিয়া পানীখিনি গৰম হৈ গৈছিল তেতিয়া পানীখিনিৰ পৰা সুগন্ধি ওলাইছিল, আৰু তেতিয়া ইট ইজ ছেড দে ৱেৰ দ্য টি লিভছ, আৰু তেতিয়াৰ পৰা এইটো বিবেচনা করা হল যে সেই পাতবরে হল চাহপাত, আর এনেকৈ প্রচলিত হল যে চাহপাতবর এনেকুয়া, আর সেইবোৰৰ চাহ বনোৱা হয়। টেল মি এনাদার স্কোপড প্রাঞ্জল, স্কোপড শব্দটোৰ অর্থ হৈছে হাঁহিৰে, মিনছ লাফিংলি। তো প্রাঞ্জলে মনে মনে হাঁহি আছিল তেখেতৰ এনেকুৱা গল্প শুনি পেলাই, কাৰণ এনেকুৱা গল্প প্রাঞ্জলে বিশ্বাস নকৰিছিল, আৰু যাৰ বাবে হাঁহি আহি কৈছিল যে ওকে তেনেহলে আৰু এটা মই গল্প কোৱাচোন। এতিয়া ৰাজবীৰে আন এটা লেজেণ্ড ক'বলৈ সাজু হ'লে আৰু এনেকৈ ক'ব ধৰিলে, উই হেভ এন ইণ্ডিয়ান লেজেণ্ড টু, ক'লে যে আমাৰ ভাৰততো এনেকুৱা ধৰণৰ এটা লেজেণ্ড প্ৰচলিত আছে যিটো হ'ল বৌদ্ধ ধৰ্ম এণ্ড এনচিয়ান বুদ্ধিষ্ট এচেটিক, এচেটিক শব্দটোৰ অৰ্থ যে সাধু বা মুনি বা ঋষি, কাৰ্ড অফ হিজ আই লিডছ বিকজ হি ফেল স্লিপি ডিউৰিং মেডিটেশ্যনছ, মেডিটেশ্যনছ মিনছ ধ্যান। তো ক'লে যে আমাৰ ভাৰতত পুৰণি সময়ত এজন বৌদ্ধ ধৰ্ম নামৰ এজন বুদ্ধিষ্ট সাধু আছিল, তেখেত যেতিয়া ধ্যান কৰিছিল ধ্যান কৰা অৱস্থাত তেখেতৰ টোপনি পাইছিল, আৰু টোপনি যাতে নাহে সেইকাৰণে তেখেতে কি কৰিছিল, তেখেতৰ আইলিডছ মিনছ চকুৰ পাতবোৰ কাটি দিছিল যাতে টোপনি নাহে। দেন টি প্লাণ্টছ গ্ৰিউ আউট অফ দ্য আইলিডছ, আৰু চকুৰ পাতবোৰ কাটি দিয়াৰ ফলত সেই চকুৰ পাতৰ পৰা যিবোৰ গছ গজিছিল সেই গছবোৰকে চাহ গছ বুলি বিবেচনা কৰা হয়। দ্য লিভছ অফ দিজ প্লাণ্টছ ৱেন পুট ইন হট ৱাটাৰ এণ্ড ড্ৰাংক ভানিছড স্লিপ, ভানিছড শব্দটোৰ অৰ্থ হৈছে আঁতৰাই দিয়া, মিনছ নোহোৱা কৰা। তো কোৱা হৈছে যে সেই চকুৰ পাতৰ পৰা যিবোৰ গছ গজিছিল সেই গছৰ পাতবোৰ যেতিয়া গৰম পানীত দি পেলাই পানীখিনি গৰম কৰা হৈছিল আৰু সেই পানীখিনি যেতিয়া খোৱা হয় তেতিয়াৰ পৰা টোপনিখিনি আঁতৰলৈ গুচি যায় আৰু তেতিয়া টোপনি নাহে বুলি বিবেচনা কৰা হয়। তো এনেকুৱা ধৰণৰ লেজেণ্ড এতিয়া প্ৰাঞ্জলক ৰাজবীৰে শুনালে।
Tea was first drunk in China, Rajbir added, as far back as 27 BC. Rajbir kole je 27 BC homoy swar agot eitu bibechona kora hoy je cha prothom barar babe China te khowa hoisil. In fact, words such as tea, chai and chini are from Chinese. Aru logote kole je ei shobdo bor jibor hol tea, chai aru chini ei shobdo bor China r pora he utpotti hoise. Tea came to Europe only in the 16th century and was drunk more as medicine than as beverage. Beverage shobdo tor to hoise panik bad di panir nisna jibor baki drobbo ase heiborok bujo ase jene gakhir cha mod eiborok beverage buli kowa hoy to kowa ase je 16 shotikat amar Europe loi cha ahisil aru tetiar pora chak medicine rupot jotesto porimane khowa aisil bakibor drobbot koi to ei golpo pore Rajbir pranjolok etar pisot eta koi aisil. The train clattered into Mariani Junction. Clattered hobdo to ortho hoise duta bostur ghorhonor pholot jetu hobdor srishti hoy heitoke clatter buli kua hoy to iar train kon ohar pholot jetu hobdo min jhokjok ba khotkot enuka to hobdor srishti hoise heitoke clatter buli kua hoise to obokhekhot train kon Mariani Junction ahi pale. The boys collected their luggage. Lora dujone nijer nijor bag ba malpotro khini lole and pushed their away to the crowded platform. Crowded hobdo to ortho hoise bhir, that means manuhere poripurno ekon thai jikon platformot manuhere poripurno hoi asil aru bhir hoi goisil to lora dujone nijor bag ba malpotro khini loi bhir purno platform kon loi aguai gole. Pranjol's parents were waiting for them. Pranjol's deuta already platform lo aisil aru hiotor babe wait kori asil. Soon they were driving towards Dekiyabari, the tea garden managed by Pranjol's father. Aru hiote honkale gari de Dekiyabari loi jatra korile. Dekiyabari jikon tea garden hoy seikon tea garden Pranjol's deuta niyontron kore, that means Pranjol's deutai he Dekiyabari garden konor manager. An hour later, the car veered sharply off the main road. Veer shabdo dot the whole turning loa. To ek ghonta pichot hiotor gari khon turning loi pelai main road loi ahi pale. They crossed a cattle bridge and entered Dekiyabari tea estate. Cattle bridge means bahore nirmito ekhon bridge. Hiote ei bridge kon cross korile means par korile aru Dekiyabari tea estate loi hiote probesh korile. On both sides of the gravel road were acre upon acre of tea bushes. Gravel road means hillor rasta. To rasta tor duo phale cha bagichare poripurno thaibor dekhibole poa gol. All neatly pruned to the same height. Prune shobdo tor ortho hoise gosor oporojonio dal ba patbor kati pelai diya, that means jibor cha gos asil heibor oporojonio dal ba patbor kati di pelai heiborok homo haitot rakhi diya hoisil. Groups of tea plucker's with bamboo baskets on their backs wearing plastic aprons were plucking the newly sprouted leaves. Newly sprouted leaves means notun koi gojoli olwa patbor kotha koa hoise. Aprons means jibor posak poridan kora hoise sei posak kheni nosto nohar karone black posakor nisna koi poridan kora plastic bor kotha koa hoise. Bamboo baskets means bahore nirmito pasir kotha koa hoise and groups of tea plucker's means cha bagicha ji hokol tirotai ba manu bore dol bandi pelai cha patbor tole heibor manu hok heibor tirotak groups of tea plucker's buli kowa ase to yat kowa ase je cha bagicha borot manu bor dol bandi pelai cha patbor tuli asil aru hiator pispale bahore nirmito eta koi basket asil pasi asil hetot hiote ki korisil cha patbor singisil aru hei basketot rakisil aru hiote arpon pindisil aru hiote notun notun gojoli lowa patbor singisil karon hei patbor pora uccho khapor cha utpanno hoy bole bibechona kora hoy. Pranjol's father slowed down to allow a tractor pulling a trailer load of tea leaves to pass. To Pranjol's deuta ki korilo olop khomor karone roi dile karon honmukhor pine di ekhon tractor ahi ase jikon tractorot cha patere poripurno howa kon tractor asil hekon joar karone Pranjol's deuta olop khomor karone roi dile. This is the second flush or sprouted period, isn't it, Mr. Borua? Rajbir asked. Mr. Borua kon hoy tene hole
প্ৰাঞ্জলৰ দেউতা হয়। তো ৰাজবীৰে আকৌ এটা প্ৰাঞ্জলৰ দেউতাক প্ৰশ্ন সুধিলে যে এই সময়ছোৱা হ'ল দ্বিতীয় এটা ধাপ, কি হ'ল দ্বিতীয় ধাপ, নতুনকৈ গজুলি ওলোৱাৰ এটা দ্বিতীয় ধাপ, ডেট মিনছ ইট লাষ্ট ফ্ৰম মে টু জুলাই এণ্ড ইল্ডছ দ্য বেষ্ট টি। আৰু লগতে ক'লে যে এই নতুন ধাপ মিনছ নতুন ধাপৰ যিটো নতুন গজুলি ওলোৱাৰ সময়ছোৱা সেইখিনি হ'ল মে'ৰ পৰা জুলাইলৈকে এণ্ড ইল্ডছ দ্য বেষ্ট টি। ইল্ড শব্দটোৰ অৰ্থ হৈছে উৎপাদন হোৱা বা উৎপাদন কৰা। আৰু কৈছে এই সময়ছোৱাতে উচ্চ খাপৰ চাহপাতবোৰ উৎপাদন হয়, নহয়নে? এই কথাখিনি ৰাজবীৰে প্ৰাঞ্জলৰ দেউতাকক সুধিলে। ইউ চিম টু হেভ ডান ইয়ৰ হোমৱৰ্ক বিফৰ কামিং, প্ৰাঞ্জলছ ফাদাৰ ছেড ইন ছাৰপ্ৰাইজ। ৰাজবীৰ দিল্লীৰ পৰা বিলং কৰে, তো ৰাজবীৰৰ পৰা চাহ বা চাহ বাগিচাৰ এনেকুৱা ধৰণৰ জ্ঞানৰ কথা প্ৰাঞ্জলৰ দেউতাই শুনি আচৰিত হৈ ক'বলৈ বাধ্য হ'লে যে তুমি ঘৰতে চাহৰ বিষয়ে বা চাহ বাগিচাৰ বিষয়ে আগতে হোমৱৰ্ক কৰি আহিছা নেকি বা কিতাপত পঢ়ি আহিছা নেকি? উত্তৰ দিলে য়েছ মিষ্টাৰ বৰুৱা, ৰাজবীৰ এডমিটেড। ৰাজবীৰে স্বীকাৰ কৰিলে যে হয় মিষ্টাৰ বৰুৱা, মই আগতীয়াকৈ ঘৰত চাহৰ বিষয়ে বা চাহ বাগিচাৰ বিষয়ে কিতাপত পঢ়ি আহিছোঁ, বাট আই হোপ টু লাৰ্ণ মাচ মোৰ ৱাইল আই এম হিয়াৰ। কিন্তু মই আশা কৰোঁ যে মই যিমান দিনলৈকে অসমত থাকিম সিমান দিনলৈকে চাহৰ বিষয়ে যথেষ্ট পৰিমাণে জ্ঞান অৰ্জন কৰিম। তো এইখিনি আছিল টি ফ্ৰম আসাম লেচনটোৰ গল্পখিনি। তো আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজিব পাৰিছে, আৰু যদি বুজিব পাৰিছে তেনেহ'লে নিশ্চয় লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজিলৈকে এইখিনিয়ে, ধন্যবাদ, হেভ এ গুড ডে, থেংক ইউ।